জিয়রী নমামীৰ জন্মদিনৰ দিনাই এক ছ'চিয়েল মিডিয়াত আৱেগিক পোষ্ট দিলে পিতৃ তথা একালৰ অভিনেতা আকাশদ্বীপ ডেকাই। আমি সকলোৱে গম পাওঁ নমামী আকাশদ্বীপ ডেকা আৰু আঙুৰলতা ডেকাৰ জীয়ৰী। জন্মদিনৰ দিনাই কিয় এনেকৈ ক'লে আৰু কি ক'লে আকাশদ্বীপ ডেকাই সকলো দেখুৱাই আছোঁ আজিৰ নতুন ভিডিঅ'টোত। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ ঋষি এনাবনি চেনেলৰ এটা নতুন ভিডিঅ'লৈ। ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ আগতে আমাৰ চেনেলত যিসকল প্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকক অনুৰোধ কৰোঁ নতুন নতুন খবৰৰ বাবে ঋষি এনাবনি চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি দিবলৈ কোনেও নাপাহৰে। আৰু লগতে ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব আৰু লগতে এটা লাইক কৰি দিব। নিজৰ জীয়ৰী নমামীৰ জন্মদিনৰ দিনাই এক আৱেগিক পোষ্ট দিলে পিতৃ আকাশদ্বীপ ডেকাই। প্ৰথমে চাওঁ আহক আকাশদ্বীপ ডেকাই কি বুলি লিখিলে নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেলত। কন্যা সন্তান দেউতাকৰ অতি মৰমৰ আৰু কন্যাৰো দেউতাক অতি বেছি মৰমৰ। নমামীক মোৰ মৰমবিলাক হিয়া ভৰাই উপাচাৰ দিবৰ বাবে যিমান পাৰোঁ যত্ন কৰি আহিছোঁ। তাইয়ে মোৰ সকলো। সময়ে হাজাৰ বাধা দিলেও হাজাৰ ধুমুহা আনিলেও মোৰ মৰমৰ পৰা নমামীক বঞ্চিত হ'বলৈ দিয়া নাই। লাগিলে মোৰ বাবে সেয়া হাৰেই হওক বা জিতেই হওক, নমামী মোৰ নহয়, নমামী আমাৰ আৰু আপোনালোকৰ। প্ৰাৰ্থনা কৰিব জীৱনত তাই মহিয়সী হওক, সাহসী হওক, শক্তিশালী হওক, সুস্বাস্থ্যৰ অধিকাৰী হওক। জীৱনৰ প্ৰেৰণাবিলাকেই জীয়াই থকাৰ উৎস, প্ৰেৰণা বুলিবলৈ মোৰ আই আৰু নমামী। আজি এই উপজা দিনত মই নমামীৰ নামটো সংগ্ৰহ কৰি ৰাখি এটি নমামী প্ৰডাকশ্যন আজিৰ পৰা আৰম্ভ কৰিলোঁ, য'ত আপোনালোকৰ বিভিন্ন ধৰণৰ মনোৰঞ্জনৰ বাবে ছিৰিয়েল, তথ্যচিত্ৰ আৰু চলচ্চিত্ৰ উপভোগ কৰিব পাৰিব। আপোনালোকে নমামীক আৰু নমামী প্ৰডাকশ্যনক আপোনালোকৰ মৰম আৰু আশীৰ্বাদ কৰিব। এয়া এক বাপেকৰ জীয়েকৰ প্ৰতি অফুৰন্ত মৰম আৰু এক আৱেগ ভৰা পোষ্ট। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।